এতিয়া চিকেনটো ইয়াতে এই গ্ৰেভিখিনি হৈয়ে গৈছে অলমষ্ট তো গ্ৰেভিখিনি দি দিম মই এয়া আমাৰ চিকেন পুৰা হৈ গ'ল এয়া ইমান ধুনীয়াকৈ সজাই আছে আৰিষ্টা বহি বহি অকলে অকলে সজাই আছে Tasty. Itu saja. Wow. Happy New Year. Hi everyone, welcome back to my channel. আৰু সকলোকে ৰাতিপুৱাই নতুন বছৰৰ শুভেচ্ছা থাকিল আৰু আমাৰ মাইৰা কি কৰিছে তাই পেচি পাৰটো কোৱাপা বিচাৰি পালে এতিয়া নেৰা হ'ল আজিকালি বাৰু নলয়ে বহুতখিনি এতিয়া কোৱাপা বিচাৰি পালে কাৰণে লৈছে তাৰপিছত আপোনালোকৰ কেনেকুৱা প্লেনিং আমাৰতো আজি 31ৰ মানে সন্ধিয়াকৈ একদম ভালকৈ প্লেনিং কৰিম ভালকৈ প্লেনিং কৰিলোঁ অলৰেডি আৰু ন মাইৰা আমি আজি সন্ধিয়া আৰিষ্টাহঁতৰ ঘৰত সকলোৱে মিলি পেলাই পটলাক মানে এৰেঞ্জ কৰিছোঁ সকলোৱে কিবা কিবি বনাই আনিব আৰু তাতে আমি 31ৰ এইবাৰ মানে ফাৰ্ষ্ট টাইম চব মানে আছে 3-4টা ফেমিলি আছে এনেইতো সকলোৱে মানে অসমলৈ গুচি যায় ডিচেম্বৰত আৰু নিজৰ ঘৰৰ লগত চেলিব্ৰেট কৰোঁ 31st ময়ো বহুত মিছ কৰিছোঁ যোৱা 2 বছৰ 3 বছৰৰ পৰা চাগে মই ঘৰতে গৈছোঁ আৰু তাৰ আগৰ বছৰ মোৰ যেতিয়া মাইৰা হওঁতে মানে সেইটো বছৰ মা আহিছিলে ইয়াতে কিন্তু এইবাৰ মানে আমি ক'তো যোৱা নাই ইয়াতে আছোঁ ষ্টুটগাৰ্টত তো সেইকাৰণে আৰিষ্টাহঁতৰ ঘৰত প্লেন কৰিছোঁ যে চবেই পটলাক কৰিম আৰু মই এটা বহুত ধুনীয়া ৰেচিপি বিচাৰি উলিয়াইছোঁ জানৰো মানে খাবলৈ মন গৈ আছে সিয়ে চব মেৰিনেট কৰিছে আৰু কালি ৰাতিয়ে মেৰিনেট কৰি থৈ দিছে আৰু এতিয়া জাষ্ট অভেনত দিম আৰু মোৰ আজি কেকৰ অৰ্ডাৰো আছে 3টাকে কেক বনাব লাগিব তো সেইখিনি মই কামখিনি কৰি লওঁ জাষ্ট গাটো ধুই উঠি আহিছোঁ আৰু ঘৰ চৰ দেখিছেই নহয় গোটেই লেতেৰা ঘৰ এতিয়া ঘৰ চাফা কৰোঁ ঘৰ চাফা কৰি মেলি মই কেকত লাগোঁ আৰু কেক বনোৱাৰ পিছত আপোনালোকক দেখুৱাইছোঁ চিকেনৰ ৰেচিপিটো সেইটো মানে অভেনত দিম আৰু কেকৰ যোনকেইটা মই ক্লিপ লওঁ সেইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ ব'লক ষ্টাৰ্ট কৰোঁ দিনটো আৰু সন্ধিয়াটো বহুত মানুহ হ'বই এতিয়া মানে ঘৰ চৰ অকণ চাফা কৰোঁ 31st যেতিয়া আমি আৰু সন্ধিয়া যাম আৰু এতিয়া দুপৰীয়া খানা চানা চবখিনি কৰি লওঁ আৰু এয়া মাইৰা এইবিলাক চব চাফা কৰোঁ এতিয়া বহুতেই কাম হৈ যায় জানেনে মানে ঘৰত হলিডেজ বুলি ঘৰত আছোঁ কিন্তু বাহিৰত ৰ'দ দিছে দেখিছে ইমান ৰ'দ কিন্তু সেয়া চাওক বৰফে গলা নাই আৰু ৰ'দ কি ধুনীয়া আহিছে কিন্তু ঘৰৰ ভিতৰতহে ৰ'দ বাহিৰত -4 ডিগ্ৰী তো একো লাভ নাই এইটো মানে নকলি ৰ'দ তো এতিয়া কামত লাগো বলক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো তুমি মোৰ পিঠিয়ে কিয় আহিছা তুমি হাঁহিৰ বেলানি ফুলৰে পাতত সপোন কলানি ভিতৰিনৰ দুৱাৰ আজৰি হস্পিতাল নিদ্ৰাৰ সপোনত জীৱন যাত্ৰা চল হাঁহি হাঁহি আহোঁ আমি সপোনৰ এই দেশত ঘূৰণিবোৰে জানুলতি জীৱনৰ বাটত পাৰ হৈ সাৰিলে আকাশৰ সুন্দৰতা কেক বনোৱা হ'ল এইটো আজি মেৰিনেশ্যন কৰি থৈ দিছিলে জানে আহা এইটোখনত দিম নেকি আহা কি কৰা মই ভিডিঅ' কৰোঁ জেল এইটো পুৰা ৰাতিয়ে মেৰিনেশ্যন কৰি থোৱা আছে গোটেই চিকেনটো এইটো ৱাও দেখিয়ে ভাল লাগিছে এতিয়া এখন চিলভাৰ ফইল দি মেৰাই দিছে আৰু ইয়াতে দৈ আছে ন জান
দৈ গৰম মছলা আদা নহৰু পেষ্ট নিমখ হালধি আৰু কিবা দিছিলা নি মিট মছলা এইখিনি দি পেলাই ধুনীয়াকৈ মেৰিনেশ্যন কৰি থৈ দিছোঁ এতিয়া ইয়াত দিম ইয়াত অভেনত 2 ঘণ্টাৰ কাৰণে দি দিয়া মুনৰ মুখত নিদিয়ে এইবিলাক বজাইহে তুমি বজাই ভাল পোৱাৰ কাৰণে আনিছোঁ মই সেইখিনি থৈ দিয়া হেৰিত দি দিম গ্ৰেভিটোত অইল দিব নালাগে ন অইল দিব নালাগে কাৰণ দৈটোত অলৰেডি অইল থাকে চিকেনত থাকে তো ধুনীয়াকৈ ওলাই যাব ইয়াতে আৰু পিঁয়াজ দিব লাগিব চাইডত আমি কি খাম হ'ল চিকেন ধৰা গুঞ্জি আমাৰ গুঞ্জি এইটো কি কাৰ হয় এতিয়া অভেনত দি দিলোঁ চিকেনটো 2 ঘণ্টাৰ কাৰণে 200ৰ পিছতে 180 ডিগ্ৰীত আৰু এই আমাৰ মিউজিক বজাই আছে মিউজিচিয়ানে মিউজিক বজাই চিকেন একদম সিজাই দিব এতিয়া জিভাৰ পানী পৰি গৈছে একদম এয়া কালাৰ চাওক পুৰা ৰঙা হৈ গৈছে আৰু 2 ঘণ্টাৰ পিছত মই উলিওৱাৰ পিছত ফুল্লি মানে কুকড এইটো চিকেন হৈ গৈছে অভেনৰ পৰা উলিয়ালোঁ এতিয়া মই ইয়াৰে গ্ৰেভিটো বনাম এনেকৈও আপোনালোকে খাব সেইকাৰণে মই পিঁয়াজ এনেকৈ অলপ ঘিত আৰু অইলত দুইটা মিক্স কৰি পেলাই ভাজি আছোঁ এয়া হ'ল কাজু আৰু পপি চিডছ আৰু এইখিনি ৰৈ যোৱা মেৰিনেশ্যনখিনি আৰু সেই গোটেইখিনি মিক্স কৰি পেলাই মই এই পিঁয়াজখিনি দি দিম এতিয়া মই দিছোঁ জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু সেই বিলাহীখিনি জানে কাটি থৈ দিছে সেইখিনিও ইয়াতে দি পেলাই কাজু পপি চিডছো দি পেলাই মিক্সিত মাৰি লওঁ এইখিনি মিক্সিত পেষ্ট কৰি পেলাই আকৌ এবাৰ ঘিউ দি পেলাই তেল মৰা হ'ল এতিয়া অলপ অইলটো ৰিলিজ হ'বৰ কাৰণে চাই আছোঁ অইল এতিয়া চিকেনটো ইয়াতে এই গ্ৰেভিখিনি হৈয়ে গৈছে অলমষ্ট তো গ্ৰেভিখিনি দি দিম মই অলপ অইল দিছোঁ এই গ্ৰেভিখিনি ধুনীয়াকৈ এনেকৈ দি দিম শুকাই যাব অইলটো ওলাই যাব ন নেমু দিব লাগিব নি হা এয়া আমাৰ চিকেন পুৰা হৈ গ'ল এতিয়া আমি এইটো কিবা এটাত ভৰাই পেলাই নিব লাগিব এইটো এনেকৈ কাঢ়ি লৈ যাওঁ তাৰপিছত গৈ পেলাই আৰিষ্টাৰ ঘৰত ধুনীয়াকৈ সজাম আমাৰ হৈ গ'ল ওলালোঁ মেলিলোঁ একদম ধুনীয়াকৈ আৰু এতিয়া গৈ আছোঁ আৰিষ্টাৰ ঘৰত একদম খানা চানা চব পেক কৰিছোঁ আৰু এইটো কেক আজি কাটা যাব মই ভালকৈ আপোনালোকক দেখুৱাম তাত গৈ পেলাই ধুনীয়াকৈ সজাই মেলিম তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ ব'লক আৰু এয়া মাইৰা ৰেডি মাইৰা চে হাই হাই কৈ দিয়া পুৰা পেকড হৈ লৈছোঁ ইমানেই ঠাণ্ডা জানেনে ইয়াতে সেইকাৰণে আমি চব পুৰা পেকড হ'ম ময়ো এতিয়া জেকেট টেকেট পিন্ধি লওঁ একো ষ্টাইল কৰি লাভ নাই ঘৰৰ ভিতৰত গৈ পেলাই বাৰু তাতে ফটো চটো মাৰিম এতিয়া জেকেট পিন্ধোঁ আৰু ব'লক এয়া পুৰা বস্তু ল'লোঁ এইটো এনেকৈ পেক কৰি লৈছোঁ এতিয়া যাম
ধাৰাসাৰ বৰষুণ বিহুৰ মাটি আৰু আকৌ চামন হাঁহি হাঁহি এয়া ইমান ধুনীয়াকে সজাই আছে আৰিষ্টা বহি বহি অকলে অকলে সজাই আছে একদম এবাৰ অলপ বেলেগ ষ্টাৰ্টাৰ দিছো ময়ো শিকি আছো আৰু আহি মই আছে এইবিলাক আমাৰ। নাজানো মই এইবাৰহে শিকি আছো এইটো চোৱা এইটো সজালো কালি অ' বৰ ধুনীয়া লাগিছে অ ইয়াতে কেণ্ডেল লগাই দিবা ন জ্বলোৱা হোৱা নাই মানুহ নাই অহা বুলি মই জ্বলোৱা নাছিলো আচলতে এতিয়া গোটেই ফাইনেলটো হোৱাৰ পিছত দেখুৱাম আৰু ন একদম গোটেই প্লেটাৰখন অ বাহিৰতো আছে নেকি কিবা বাহিৰত লেণ্টাৰ্ণ অ ইমান ধুনীয়া লাগিছে বহুত কেইটা আনিলা ন তোমালোকে ছটা ধুনীয়া লাগিছে ৰে কালি এনেই দুটা লগাই চালো এইটো সস্তাতে পালো জানা ন কিটচেন আৰু হেৰি অ মইনো কোনো আহিছে তাই আহিছে নেকি ভাৱবোৰ নিজৰ আনন্দতা বৰাজিলৰ বাদুলিত ধাৰাসাৰ বৰষুণ ইউৰোপৰ মাটিত আৰু আকৌ চামন হাঁহি হাঁহি আহোঁ আমি সপোনৰে দেশত ঘূৰণিবোৰে জানো লতি জীৱনৰ বাটত পাৰ হৈ সাৰিলে আকাশৰ সুন্দৰতা এয়া কৃষ্ণবৰ ফাইনেলি আহিলে ৰৈ বৰাজিলৰ বাদুলিত ধাৰাসাৰ বৰষুণ আৰিষ্টা উঠনিৰ পৰা ৰখি ৰখি এতিয়া খাই পেলাই দি আছো টেষ্টি এই চাটনিটোৰ লগত আৰু মজা লাগিছে অ চাটনিটো যে বহুত ধুনীয়া হৈছে বহুত ধুনীয়া হৈছে এয়া আমি চব ওলাইছো বম ফুটাবলৈ একদম আৰু মই মায়েৰা কেনেকৈ লৈ লৈছোঁ তাই ভয় কৰিব বুলি বেচেৰি মই লৈ লৈছোঁ আৰু মস্ত ঠাণ্ডাই আছে এতিয়া আমি বম ফুটাম ইয়াতে শুনিছেনে কিমান শব্দ পুৰা বম ফুটাবলৈ জান আকৌ ভিডিঅ' কৰি দেচোন লা মই একদম পাৰিব কথাটো কৈ লওঁ ইয়াতে মানে নিউ ইয়েৰৰ কাৰণে চবেই বম ফুটাইছে এতিয়া আমিও লৈ আহিছিলোঁ বম এতিয়া বাচ্চাকেইটা শোৱাৰ আগতে বোলো বমটো ফুটাই লওঁ সেইকাৰণে আমি এতিয়া চব যাবলৈ ওলাইছোঁ এতিয়া পথাৰ আৰিষ্টাহঁতৰ পিছফালে পথাৰ আছে পথাৰৰ মাজলৈ যাওঁ আৰু বম ফুটাওঁ ব'লক আপোনালোককো দেখুৱাই আছোঁ ব'লা এই আছোঁ এয়া কৃষ্ণভে লগাইছে এতিয়া এইটোৱে নজ্বলা হ'ল ঠাণ্ডা কোবত ফুটিলে হ'ল আৰু চামন হাঁহি হাঁহি আহোঁ আমি সপোনৰে দেশত ঘূৰণিবোৰে জানো লতি জীৱনৰ বাটত পাৰ হৈ সাৰিলে আকাশৰ সুন্দৰতা হিয়াৰ অনুভৱ নিজৰ আনন্দতা বৰাজিলৰ বাদুলিত ধাৰাসাৰ বৰষুণ ইউৰোপৰ মাটিত আৰু আকৌ চামন হাঁহি হাঁহি আহোঁ আমি সপোনৰে দেশত ঘূৰণিবোৰে জানো লতি জীৱনৰ বাটত জীৱনৰ বাটত জীৱনৰ বাটত I'm going
আজি যিমান চিঞৰ আজি ইমান পটকা ফুটাইছো Happy New Year! Happy New Year! Now cut one more piece. cut this way It's Happy New Year! Figure it out. Yeah. Wow! oh my god Happy New Year! Happy New Year! আমি যাওঁ আৰু চাওকচোন কেনেকুৱা অৱস্থা এইবিলাক বৰফ গোটেই আৰু ধোঁৱা গোটেই ইমানে বম ফুটিছে ধোঁৱাই নে কুঁৱলীয়ে নে গমেই পোৱা নাই এতিয়া আমি যাবলৈ ওলাইছোঁ আহিছা ঘৰৰ পৰা 1 বাজিলে ব'লা বৈদ্য ঠাণ্ডা দেই চৈ গৈছে একোৱেই দেখা পোৱা নাই একদম শ্ল'লি যোৱা 20 মানত যোৱা